কৃষ্ণ অষ্টম স্কন্ধৰ সপ্তবিংশ অধ্যায় পদ মোহিনী ৰূপত হৰমোহন পৰীক্ষিত ৰাজাত বদতি মুনি হুকে কৃষ্ণ কথা কহু শুনা পৰম উৎসুকে বিপৰীত স্ত্ৰী মায়া দেখি মাধৱৰ শুনা যেন মতে কামা তোৰ ভোলা হৰ পৰীক্ষিত ৰাজাৰ আগত কৈ আছে শুকুনিয়ে কৈ আছে কথাখিনি বোলে কৃষ্ণ কথা কহো শুনা পৰম উৎসুকে শুনা বোলে বিপৰীত স্ত্ৰী মায়া দেখি মাধৱৰ শুনা যেন মতে কামা তোৰা ভোলা হৰ ভগৱন্তৰ বিপৰীত স্ত্ৰী মায়া কেনেদৰে ধৰিছিলে সেইটো কথা শুনি কেনেদৰে কামা তোৰা হৈছে হৰ শুনা বোলে অমিত দেৱতা দৈত্য যেতিয়া সাগৰ মন্থন কৰি অমিত উলিয়াইছিলে তেতিয়া সেই অমিতখিনি মানে ভগৱন্তই স্ত্ৰী ৰূপ মোহিনী ৰূপ ধৰি দেৱতাসকলক পান কৰাইছিলে সেই ৰূপটো এতিয়া শিৱই নিজেই চাবলৈ বিচাৰিছে মানে হৰে নিজৰ চকুৱে চাওঁগৈ বুলি আহিবলৈ ওলাইছে মানে শুনিলন্ত হৰে পাছে কথা বিপৰীত স্ত্ৰী ৰূপ ধৰি হৰি হৰি লাই অমৃত দেৱক ভুঞ্জাইলা দান বৰ আশা ভংগ কুনীতি নয়নৰ মনত মহাৰংগ ধুনীয়াকৈ ওলাই গৈছে আগতে কৈ আহিলো কথাষাৰ কৃষ্ণ আকৌ নকওঁ আৰু এইকণ নয়নে দেখিব বিষ্ণু ভৈল যেন নাৰী এই বুলি বিষভত চৰিতি পুৰাৰী লগ লাগি গৌৰী উবশিলা স্বামী কাছে দেখি নন্দী আদি কৰি যত ভিত আছে কয়লা শক চানি সবে কোবাও নিচান দণ্ডে সতে বাদ্যে ভন্দে ধৰিলা যোগান আকাশৰ পথে গৌৰী নাথ গলা লৰি বিষ্ণুৰ পূৰক অন্তাইলে কন্দৰ দৰি গৌৰীনাথ এতিয়া বোলে আকাশৰ পথেদি আহি আছে বিষ্ণুৰ পূৰক অন্তাইলে কৰ দৰি কৃষ্ণ সকলো গৈ আছে ধুনীয়াকৈ এতিয়া আকাশৰ পথেদি বিষভৰ নামি হৰ আৰু গৌৰী মাৱ বিষুক সাদৰি দুয়ো ভোলা ভূমি পাৱ মাধৱৰ মন্দিৰ পন্দূৰতে আকলি প্ৰণামিয়া শংকৰে কহিলা প্ৰণামিয়া শংকৰে কৰিলা কীৰ্তাঞ্জলি ও ৰাম ৰত্নৰ মন্দিৰে কোবৰ নৰসিংহাসনে পৰন্ত প্ৰকাশ বসী প্ৰভু নাৰায়ণে সুনন্দ কুমুদ নন্দ পাৰিষদ গণে চতুৰ্ভীতি বেৰি সবে একেৱে কৃষ্ণৰ চৰণে কৃষ্ণ আকাশৰ পথেদি গৈ পালেগৈ আৰু বিষহৰ পৰা নামিলে হৰ আৰু গৌৰী মাও তাৰপিছত বিষ্ণুক সাদৰি দুয়ো ভৈলা ভূমি পাওঁ বিষ্ণুক মানে সাদৰি কৰি সম্ভাষণ জনাই বিষ্ণুক সম্ভাষণ জনাই তেওঁলোকে গৈছেগৈ আৰু খোজকাঢ়ি মাধৱৰ মন্দিৰলৈ মাধৱৰ মন্দিৰক বোলে দূৰতে আকলি প্ৰণাম ইয়াক শংকৰে কৰিলা কীৰ্তাঞ্জলি আকৌ তেওঁ মাধৱৰ মন্দিৰক দূৰৰ পৰাই প্ৰণাম কৰি গৈ আছে প্ৰণাম জনাইছে বোলে কীৰ্তাঞ্জলি হৈ দুই হাত কীৰ্তাঞ্জলি কৰি প্ৰণাম জনাইছে ৰত্নৰ মন্দিৰে সুবৰ্ণৰ সিংহাসনে কৰন্ত প্ৰকাশ বহি প্ৰভু নাৰায়ণে আকৌ সুনন্দ কুমুদানন্দ পাৰিষদগণে চতুৰ্থী বেৰি সেৱে কৃষ্ণৰ চৰণে ৰত্নৰ মন্দিৰত কেনেদৰে ভগৱন্ত বহি প্ৰকাশ কৰি আছে সোণৰ সিংহাসনত বহি কেনেদৰে প্ৰকাশ কৰি আছে এইটো ধুনীয়াকৈ শিৱয়ে প্ৰত্যক্ষ কৰি ধুনীয়াকৈ গৈ আছে আৰু সুনন্দ কুমুদ নন্দ পাৰিষদ বনে কেনেদৰে সুনন্দ কুমুদ নন্দ বোলে পাৰিষদ বনে চতুৰ্ভীতি বেৰি সেৱে কৃষ্ণৰ চৰণে চাৰিওফালে বেৰি কৃষ্ণৰ চৰণত সেৱা জনাই আছে প্ৰণাম জনাই আছে এ ৰাম জগত জননী লক্ষ্মী আচন্ত উপাসী
শঙ্করক দেখি হরি তুলি লন্ত হাসি বহিবাক লাগি দিলা বঢ়ায় আসন ও সভায় যে বসিলা পাছে দেৱতী নয়ন জগত জননী আকৌ লক্ষ্মী মায়ে তেওঁক উপাসী আছে জগত জননী লক্ষ্মী মায়েও তেওঁক ধুনীয়াকৈ চৰণ সেৱা কৰি আছে বোলে শংকৰক দেখি ভগৱন্তে হাঁহি পেলাই ধুনীয়াকৈ বহিবৰ কাৰণে দিলে বহিব লাগি বোলে দিলা আসন আগবঢ়াই দিলে সভাজ্য বসিলা পাছে দেৱ তিনয়ন ধুনীয়াকৈ সকলো বহিছে আৰু দেৱ তিনয়ন বহিছে বোলে এ ৰাম আদৰিলা হৰি যেন বিধি ব্যৱহাৰ কৰিলা পাৰ্বতী সমে শিৱক সৎকাৰ যেনেকুৱা বিধি ব্যৱহাৰ যেনেকৈ ঘৰলৈ আলহী আহিলে আমিও যেনেকৈ আদৰ সম্ভাষণ জনাব লাগে ভগৱন্তই দেখুৱাই গৈছে সেইবিলাক ভগৱন্তই সেইমতে তেনেদৰে বিধি ব্যৱহাৰে আদৰ সম্ভাষণ জনাই পাৰ্বতীৰ সৈতে শিৱক সৎকাৰ কৰিছে তেনেদৰে ধুনীয়াকৈ শুশ্ৰূষা কৰি মানে আদৰ সম্ভাষণ জনাই বহিবলৈ দিব বহিবলৈতো দিলেই এখন তাৰমানে আদৰ সম্ভাষণ জনাইছে শংকৰে কৰিলা শিখি কেশক কেৱলি আৰম্ভিলা তুতি পাছে কৰি কীৰ্তাঞ্জলি শংকৰেও ভগৱন্তক শিখি কেশক বোলে সেৱা জনাইছে আৰু কথাখিনি কীৰ্তাঞ্জলি কৰি আৰম্ভ কৰিছে কি উদ্দেশ্যত আহিছে মানে কথাটো আৰম্ভ কৰিবলৈ লৈছে ভগৱন্ত অন্তজামী তেওঁতো সকলো জানেই জানিয়ে আছে আৰু তেওঁ সেইকাৰণে তেওঁ হাঁহি ধুনীয়াকৈ বহিবলৈ দিছে আদৰ সম্ভাষণ জনাইছে সৎকাৰ কৰিছে মানে এ ৰাম নমো নমো মাধৱ বিধিৰ বিধি দাতা তুমি জগতৰে গতি মতি পিতা মাতা তুমি পৰমাত্মা জগতৰ ঈশ এক একো বস্তু নাহি কেতু মাত ব্যতিৰেক নমো নমো মাধৱ বোলে বিধিৰ বিধি দাতা তুমি তুমি জগতৰে গতি মতি পিতা মাতা সকলো বোলে তুমিয়ে তুমি পৰমাত্মা জগতৰ ঈশ্বৰ বোলে এজনেই ঈশ্বৰ বোলে ঈশ্বৰ এক একো বস্তু নাহিকে তোমাৰ ব্যতিৰেক তোমাৰ বাহিৰে এই পৃথিৱীত একো বেলেগ বস্তু বোলে নাই 33 কোটি দেৱতাৰ ভিতৰত ভগৱন্তই যে ওপৰ এই শিৱই কেনেদৰে স্তুতি কৰি কৈছে কথাখিনি চাওকচোন ও ৰাম তুমি কাৰ্য কাৰণ সমস্তে চৰাচৰ সুবৰ্ণে কুণ্ডলে যেন নাহিকে অন্তৰ সোণ আৰু কুণ্ডলৰ লগত যেনেকে অন্তৰ নাই বহি দিলে মানে সোণ সোণ হৈ আছে কুণ্ডল মণিমুকুতা হাৰ যিকোনো যেনেকে গঢ়ে যেনেকে হেৰি হয় সেইমতে হয় তেনেকুৱা নিচিনা কথা তুমিয়ে বোলে কাৰ্য কাৰণ সম এই চৰাচৰ জগতৰ তুমিয়ে বোলে ঈশ্বৰ সমস্ত চৰাচৰ জগতৰ যেনেকৈ সুবৰ্ণে কুণ্ডলে যেন নাহিকে অন্তৰ তুমি পশু পক্ষী সুৰ নৰ তৰুতীৰ্ণ অজ্ঞানত মোহজনে দেখে ভিন্ন ভিন্ন তুমি এই পশু পক্ষী বোলে সেই তৰুতীৰ্ণ সকলো তুমি সুৰ নৰ এই অজ্ঞানতহে বোলে মোহজনে মোহসকলে ভিন্ন ভিন্ন কৰি তোমাক দেখে বেলেগ বুলি তোমাক ভাবে শিৱই যদি তেনেদৰে স্তুতি কৰে আৰু আমি বা আমাবিলাকলৈ কি বাকী থাকিব চব গতিকে ভগৱন্ত 33 কোটি দেৱতাই ভগৱন্তক কেনেদৰে চিন্তা কৰে যেনেদৰে গছজোপাৰ গুৰিত পানী দিলে সকলো ডাল পাতে পায় তেনেদৰে স্বয়ং ভগৱন্তক যদি আমি ভক্তি কৰোঁ সকলো সন্তুষ্ট হয় সকলো দেৱ দেৱতা সন্তুষ্ট হয় পৃথকে পৃথকে কৰিলেহে বোলে কোনেও নাপায় পৃথকে পূজিলে পূজা বোলে কেহো নাপাৱই বুলি কয় গতিকে ভগৱন্তক এই শিৱয়ে কেনেদৰে ভক্তি কৰি দেখুৱাই দিছে চাওকচোন কৈছে কেনেদৰে তুমি পশু পক্ষী সুৰ নৰ তৰুতীৰ্ণ অজ্ঞানত মোহজনে দেখে ভিন্ন ভিন্ন বোলে
তোমার হেমায়ায়ে মোহিত সর্বক্ষণে, তুমি আত্মা তোমাক নজানো একো জানে। সকলো সময়ত তোমাৰ মায়ায়ে বোলে মোহিত হৈ থাকে, তুমি মা ভগৱন্তে মায়াৰ ঢাকনিয়ে ধৰক ধৰি ৰাখিছে বুলি ক'ব লাগিব। তোমাৰ মায়াত মোহিত হৈ থাকে, তুমি আত্মা তোমাক নজানো একো জানে। তুমি যে আত্মা তুমি নহ'লে যে একো নাই, সকলোৰে হৃদয়তে তুমিয়েই আছা। তুমি নহ'লে বোলে জলৰ বিনে মৎস্যৰ যেনেদৰে মৰণ, তেনেদৰে তুমি নহ'লে মানুহৰ মৰণ, একে লগে লগে একোৱে নাই এই পৃথিৱীত মানুহৰ। গতিকে কোন সময়ত ভগৱন্ত নহ'লে হাতে বাটে ঘাটে কাৰ কেতিয়া মৰণ মিলিব কোনেও নাজানে। গতিকে ভগৱন্তৰ যে সমস্ত এই চৰাচৰ পৃথিৱী ইমান ধুনীয়াকৈ বুজাই দিছে, চাওকচোন। সমস্তে ভূতৰ তুমি আছা হৃদয়ত, তত নপাই তোমাক বিচাৰে বাহিৰত। তুমি সে কেৱলে সঞ্চা মিছা সবে আন, জানি জ্ঞানী গানে কৰে হৃদয়ত ধ্যান। সকলো প্ৰাণী হৃদয়ত বোলে তুমিয়ে আছা, সমস্ত ভূতৰ তুমি আছা হৃদয়ত, তত্ত্ব নাপায় তোমাক বিচাৰে বাহিৰত। সেই তত্ত্ব নাপায়হে কিছুসকলে তোমাক বাহিৰত বোলে বিচাৰে। তুমিহে কেৱলে সঁচা, আন সকলো মিছা, সকলো মায়াময়, তুমিয়েই সঁচা বোলে। জানি জ্ঞানীগণে কৰে হৃদয়ত ধ্যান, তোমাক যিসকলে জানে জ্ঞানীসকলে, তোমাক জনাসকলে তোমাক হৃদয়তে ধ্যান কৰে, তোমাক বাহিৰত বোলে বিচাৰি নুফুৰে। 84 লক্ষ জীৱ ভুঞ্জি ভুঞ্জি আহি মানুহৰ জন্ম পোৱা যায়। এই 84 লক্ষ জীৱৰ ভিতৰতে ভগৱন্তই আছে, আত্মাৰূপে ভগৱানেই আছে, মানে বেলেগ ভগৱন্তৰ বাহিৰে কি আছে। কিন্তু এনেকে জীৱ ভুঞ্জি ভুঞ্জি আহি মানুহৰ জন্ম এনেকে বুজাই দিছে কথাবিলাক, চাওকচোন। সত্য যুগ, তেতা যুগ, তাৰপৰা দাপৰ যুগ, কলি যুগ, দাপৰৰ পাছতে কলি যুগ হয়। দাপৰত পূজা পাতল আছিলে, সত্যতটো সকলো সত্যই আছিলে, গছ লতায়ো কথা কৈছিলে। তেতাত যুগততো ৰামচন্দ্ৰ হৈ কেনেদৰে হেৰি হৈ দেখাই গ'ল, কৃষ্ণৰূপে দাপৰত দেখাই গ'ল, তেনেদৰে শেষত দাপৰ যুগৰ অন্তত কলি যুগ আহিল। যেনেদৰে আকৌ শংকৰ ৰূপে ভগৱন্তই এই ধৰাধামত অৱতাৰ ধৰিলে, শংকৰ ৰূপে জন্ম হোৱাৰ লগে লগে দেৱ দেৱী মূৰ্তি খহি পৰি এনেকে দেৱ বাদ্য বাজি উঠিলে, শংখ ঘণ্টা ধ্বনি বাজি উঠিলে, তেনেদৰে আকৌ কলি যুগ আৰম্ভ হ'ল। গতিকে কিন্তু ভগৱন্তক দেৱতাসকলে স্তুতি কৰে বোলে, সকলোৱে যদি কৃষ্ণময় হৈ যায় আমিনো কেনেদৰে চলিম, কেনেদৰে কি হ'ব। তেতিয়া ভগৱন্তই মায়াৰ ঢাকনিয়ে ঢাকি ৰাখিছে কিছু লোকক, কিন্তু লাহে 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 কলিৰ অন্তত সকলোৱে বুজি পাব বোলে, এইবিলাক শাস্ত্ৰ ভাগৱতে কৈ গৈছে। শাস্ত্ৰ ভাগৱতত কোৱা কথাহে কৈছোঁ, কৃষ্ণ ইয়াত ওলোৱা মতে বা শাস্ত্ৰ ভাগৱতত কোৱা মতে কৈছোঁ কথা। সমস্তে ভূতৰে তুমি আছা হৃদয়ত, তত্ত্ব নাপায় তোমাক বোলে বিচাৰে বাহিৰত। তুমি সেই কেৱলে সঞ্চা মিছা সবে আন, জানি জ্ঞানীগণে কৰে হৃদয়ত ধ্যান। জানি জ্ঞানীসকলে তোমাক হৃদয়তে ধ্যান কৰে বোলে কৃষ্ণ। এইখিনি শিৱই স্তুতি কৰি আছে দেই কৃষ্ণ। আকৌ এবাৰ কৈ দিছো, কৃষ্ণ ৰাম নমাগো সুখ ভোগ নালাগে মুকুতি, তোমাৰ চৰণে মাত্ৰ থাকো ভকতি। মুখে লোক নাম মোৰ কণে তব কথা, হৃদয়ত পাদ পদ্ম থাকুক সৰ্বথা। বৈষ্ণৱৰ সংগ নুগু চুক সৰ্বক্ষণে, এতেক প্ৰসাদ মাগু তোমাৰ চৰণে। সুখ ভোগ বোলে অন্য নালাগো, নামাগো সুখ ভোগ নালাগে মুকুতি, মুক্তি নালাগে বোলে। ভকতসকলে, ভকত বৈষ্ণৱসকলে, দেৱতাসকলেও মানে কলি যুগত, দেৱতাসকলেও কলি যুগত মানে মনুষ্য হৈ জন্ম ল'ব বিচাৰে, তেনেদৰে বোলে মনুষ্যসকলেও মুক্তি নিবিচাৰে, ভক্তিহে বিচাৰে পৃথিৱীত। সেই তেনেদৰে এতিয়া শিৱই কিমান ধুনীয়াকৈ স্তুতি কৰি কৈছে, চাওকচোন। নামাগো সুখ ভোগ নালাগে মুকুতি, মুক্তিও বোলে মোক নালাগে, মাত্ৰক যেন ভগৱন্ত তোমাৰ চৰণত ভক্তি থাকক বোলে। মুখে তোমাৰ নাম লওঁ কৰ্ণে, কাণে বোলে তোমাৰ কথা শুনিবলৈ পাওঁ,
hidayat tumar pada padma adai bila thakok harbotha aru bosnabar khong bila nugusak harbakshane ete ko prakhad magu tumar sarane mukhehe prakhad bila tumi biya isiboye jetia dinot puja patol hokole kore puja patol khayati hole adai bhagavantak akehatu hidayat thake eya kore dise hidayat bhagavanto bahie to ekue chinta nokore গতিকে রাতি সদায় তেখেতে রাতি জপ কৰি থাকে এটা পার্বতী এদিন খুদিলে বলে স্বামী আপুনি দুখন জগতৰ ঈশ্বৰ তেখেতে তে লাগে পার্বতী তে স্বামী জগতৰ ঈশ্বৰ বুলি কেবা হেই বুলি ভাবি আছিল মানে তেখেতে যে জগতৰ ঈশ্বৰ বুলি বলে আপুনি দুখন জগতৰ ঈশ্বৰ গতিকে আকৌ আপুনি কাক জপ কৰি থাকে বুলি হুদে বলে কাকনো জপ কৰি থাকে এতিয়া ভগবন্তে ধুনীয়াকে বুজাই দিয়ে পার্বতী এতি উনিও পার্বতী হোনা এবে রাম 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 বুলা যেবে তোমার বদন হইবে ক শ্রেষ্ঠ অমূল্য রাম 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 রামতে রমাহা সর্বক্ষণ জানা রাম নাম সহস নামর তুল্য বলে ধুনীয়াকে বুজাই দিয়ে বলে পার্বতী হোনা তুমি রাম নামতে তুমি রাম নাম যেতিয়া তুমি লবা ভগবন্ত মো বাহিও যে ভগবন্ত উপরত এজন আছে যে জগতৰ ঈশ্বৰ ভগবান গতিকে তেওঁ চৰণ চিন্তা কৰিলেহে যে তুমি মুখ্য পাবা ধুনীয়া কৈ এটো বুজাই দিয়ে ব্রহ্মা রূপে সর্জন করে বিষ্ণু রূপে পালন করে আর শিব রূপে সংহার করে ভগবন্তই সৃষ্টি করে লৈছে সকল দেবতা সকল নিজৰ নিজৰ কর্মৰ কাৰণে ভগবন্তই সৃষ্টি করে লৈছে তিনি গুণে তিনি মূর্তি একে ভগবন্ত বলে কয় গতিকে হে শিবয়ে কেনেদরে ভগবানক স্তুতি করে চাওকচোন এ রাম শুনা যি কারণে আইলো গুসর আমার দেখি আছো তোমার বিস্তর অবতার কি কারণে নো আহিছো মো গুসরটো বোলে মো আপত্তিটো শুনা কি কারণে মো আহিছো দেখি আহিছো যে তুমি বহুত বিস্তর অবতার ধরিছা কিন্তু তার ভিতর মানে নারী বেশটো সাবল মন করব ওলাই যাব অকান দীঘল দীঘল হলে অকান হেকে কম কৃষ্ণ শিবয়ে হেবিলি কৈছে মানে তোমার বহুত অবতারের ভিতর নারী অবতারটো সাবল বিচাৰিছো বুলি কব এটা এ রাম সম্পত্তি ধরিলা প্রভু যিটো নারী বেশ তাক দেখি বাক লাগি আইলো শিখি কেশ যিটো নারী বেশ ধরি মহিলা দানব দেবরু অমৃত পান সাদিলা মাধব সিটো নারী বেশক দেখিবে অভিলাষে কতু হলে সবাই যে আসিলো তজোপাকে কৃষ্ণ মোৰ অলপ মাতটো ভাগি আছে ধৰিব পাৰিছে চাগে কথাকেইষাৰ শুনি সেইকাৰণে ভাল ধৰণে পাছ কৰিব পৰা নাই কৃষ্ণ তুমি যিটো নাৰী বেগ ধৰি দেৱতাসকলক বোলে অমৃত ভুঞ্জাইছিলা সেই নাৰী বেগটো দানৱ নাৰী বেগ ধৰি দানৱক মুহিছিলা দানৱক নাৰী বেগটোৱে মুহি পেলোৱাৰ কাৰণেতো অমৃত পাহৰি গৈছিলা গতিকে সেইটোকে কৈছে যে এই দানৱক মুহি যি অমৃতৰ কাৰণে অমৃত মন্থন কিমান চেষ্টা কৰি অমৃত মন্থন কৰিছিলে কিন্তু কৃষ্ণ এনেকুৱাই মোহিনী ৰূপ ধৰি মহিলে কেনেকুৱা হ'ব আৰু ভাবি চাওক গতিকে সেই মোহিনী নাৰী বেশে কেনেদৰে মানে ধৰি তুমি দানৱক মুহি দেৱতাক অমৃত পাণ কৰাইছিলা সেই নাৰী বেশটো চাবৰ কাৰণেহে তোমাৰ ওচৰলৈ বোলে সৌভাগ্যে আহিছো বোলে হেঁপাহেৰে বোলে আহিছো হেঁপাহেৰে সৌভাগ্যে তোমাৰ ওচৰলৈ আহিছো বুলি কৈছে ভগৱন্তৰ মায়াত দেৱতাও হল দেৱতা সকলো হাৰিব নোৱাৰে আমি কোন বাৰু গতিকে কেনেদৰে শিৱকো মুহিব ওলাব পাছৰ আধ্যাত ওলাব আপোনালোকে যদি শুনিব মন থাকে কব মই আকৌ পাছকি আধ্যাও পঢ়ি দিম বাৰু এতিয়া যিমানকণ পাৰো পাঠ কৰি লওঁ কৃষ্ণ এ ৰাম দিত হেন বুলি যদি কিছু আছে দায়া দেখায়ো আমাক কেন মতে মায়া মোক যদি তুমি ভৃত্য বুলি ভাবিছা ভগৱন্ত ভৃত্য বুলি যদি ভাবিছা ভৃত্য মানে দাস বোলে তোমাৰ যদি মোক ভৃত্য বুলি তুমি ভাবিছা তোমাৰ যদি মোৰ প্ৰতি অকণমান দয়া আছে গতিকে তোমাৰ কেনেকুৱা স্ত্ৰী মায়া এয়া মোক দেখুওৱা বোলে বুলি কৈছে
ভকতৰ মনোৰথ কৰিও পূৰণ হেন শুনি আসি মাতিল অন্ত নাৰায়ণ ভকতৰ বোলে মনোৰথ পূৰণ কৰা শিৱ হল ভগৱন্তৰ ভকত ভক্ত গতিকে তুমি কৈছে যে মোৰ তুমি ভকতৰ মনোৰথ পূৰণ কৰা সেইবুলি যেতিয়া এনেকে কাকুতি বাণী কৰি ধুনীয়াকৈ কথাখিনি ফালৰ পৰা ক'লে তেতিয়া ভগৱন্তই হাঁহি পেলাই মাতিছে এতিয়া ভগৱন্তই কি ক'ব শুনক কৃষ্ণ দৈতে নিলে অমৃত দেৱৰ দেখি ক্লেশ সি কাৰণে শংকৰ ধৰিলো নাৰী বেশ কামুক জনৰ তাত মহা কৌতূহল তুমি মহাযোগী দেখি বাক কোন ফল দৈত্যই যেতিয়া বোলে অমৃতখিনি লৈ গ'ল তেতিয়া দেৱতাসকলৰ কষ্ট হ'ল তেতিয়া কিমান দুখ হ'ল সেইকাৰণেহে মই বোলে নাৰী বেশটো ধৰিছিলো মাতটোৰ পৰা বৰ দিগদাৰ পাইছো দেই সেই কামুকজনৰহে বোলে এইটো চোৱাত কৌতূহল আকৌ তুমি যোগী এজন হৈ কেনেকৈ কেলেনো তুমি ভাবিছা চাম বুলি এনেকে বুজাইছে কৈছে আৰু মানে বহুত ভাৱে বুজাব কিন্তু শিৱই নুবুজাৰ ক্ষেত্ৰতহে ভগৱন্তই দেখুৱাব স্ত্ৰী মায়া মুহিব কেনেদৰে ওলাব পাছত বাৰু মহাসিদ্ধ মুনি ৰূপে হৰে চিত দৰ্শনে কৰে তপ জপ যুগ ভংগ জানি জ্ঞানী গণে কামিনীৰ সংগ সেইকাৰণেহে বোলে মই নাৰী বেগ ধৰিছিলো সেই ক্লেশ দেৱতাৰ ক্লেশ দেখি সেই নাৰী বেশত বোলে কামুকজনৰহে তাত কৌতূহল কামুক কামুকজনৰহে ফূৰ্তি পায় বোলে আনন্দ পায় তোমাৰ নিচিনা যোগীজনৰতো এইবিলাকত এইটোত আনন্দ পাবলগীয়া নহয় গতিকে কি কাৰণেনো এইবোলে চাব বিচাৰিছা বুলি মানে বহুত বুজাইছে আৰু যি কুৎসিত নাৰী বেশত সকলো মুহি মোহিত হৈ যায় বোলে সিদ্ধ মুনিৰো বোলে চিত হৰে বোলে কুৎসিত নাৰী বেশে এনেকুৱা গতিকে কি কাৰণে তুমি চাব বিচাৰিছা বুলি হেৰি কৰিছে ভগৱন্তই বুজাইছে ধুনীয়াকৈ জানি আকৌ জ্ঞানীসকলে বোলে কামিনীৰ সং এৰে জ্ঞানীসকলে কামিনীৰ সং নিবিচাৰে দৰ্শনে কৰে তপ জপ যুগ ভংগ জানি জ্ঞানীগণে কামিনীৰ এৰে সংগ জানি জ্ঞানীসকলে কামিনীৰ সং এৰে বোলে ত্যাগ কৰে কামিনীৰ সং নলয় নাৰীকো চাৰি ভাগত ভাগ কৰিছে নাৰীসকলেও ভাগ আছে গতিকে নাৰী বেশটোনো তুমি কিয় চাব বিচাৰিছা সেইবুলি ভগৱন্তই কৈছে সিটো স্ত্ৰী মায়াক দেখিবে কোন কাজে তুমি ভুলাবলে হাসিবে কামৰাজে সেই তেনেকুৱা নাৰী বেশ তুমি কিয় চাব বিচাৰিছা তুমি যদি বোলে ভুলি যোৱা ভুল হোৱা তুমি যদি মানে এই মায়াত মুহি থোৱা গতিকে গোটেই চৰাচৰ চৰাচৰে হাঁহিব পৃথিৱীত সকলোৱে হাঁহিব সামৰাজে তোমাক বোলে হাঁহিব পৃথিৱীত সকলোৱে বোলে তোমাক হাঁহিব গতিকে তুমিনো কিয় চাব বিচাৰিছা বুলি ধুনীয়াকৈ বুজাইছে এতেকে বোলো ক্ষমা কৰা পশুপতি হেন শুনি আসি হৰে হৰি তৱদতী ক্ষমা কৰা বুলি ভগৱন্তই কৈছে পশুপতি মোক তুমি ক্ষমা কৰা বোলে মই সেইটো নাৰী বেশ তোমাক দেখুৱাব নোৱাৰিম তুমি যদি ভুল হৈ যোৱা মানুহে হাঁহিব এনেকুৱা মোহিত নাৰী বেশ চাওক দানৱক মোহা বেশটো আৰু কেনেকুৱা হ'ব তেতিয়া আকৌ ভগৱন্ত এতিয়া শুনি হাসি হৰি হৰিদ্ৰ বদতি বোলে ভগৱন্তক ক'ব এতিয়া ধুনীয়াকৈ শিৱই হাঁহি পেলাই ক'ব তেওঁ যে যুগবলে নিজৰ চিত শান্ত কৰি ৰাখিছো বুলি শুদ্ধ কৰি ৰাখিছো বুলি ক'ব আৰু কৃষ্ণ ওলাই যাব শুনক কৃষ্ণ এতেকে সেই বোলো ক্ষমা কৰা পশুপতি হেন শুনি হাসি হৰে হৰিত বদতি কৃষ্ণ এ ৰাম মহাযোগ বলে শুদ্ধ কৰি আছো ব্ৰহ্মময় দেখো কি কৰিবে পাৰে মায়া যোগ বলত শুদ্ধ কৰি ৰাখিছো কায়াটো তাৰপিছত বোলে সকলোকে মই ব্ৰহ্ম মই দেখো আৰু কি কৰিব পাৰিব বোলে স্ত্ৰী মায়াই সেইবুলি কৈছে সকলোৱে স্ত্ৰী হওক
পুরুষ স্ত্রী বলে সকল পুরুষ স্ত্রী বলে তো নাই ভগবন্তর ওর ভগবন্ত হল সকলরে স্বামী আমি সকলে ভগবন্তর ওর দহি আসু মদন আর শঙ্কা নাই মাধবে মাতিলা পাছে শঙ্কর কসাই দেখাইবু তোমাক আজি সেই স্ত্রী বেক এই বুলি অন্ত ধান ভোলা শিকি কেশ তেতিয়া এনেকুৱাকে কলে আৰু তেওঁ অহংকাৰ নিচিনা হল আৰু ভগৱন্তৰ ওচৰত ধৰক বোলে মই মদনকো দহি আছো আৰু মোক কি কৰিব পাৰিব স্ত্ৰী মায়ায়ে বোলে দহি আছো মদনক আৰু শংকা নাই মাধৱে মাতিলে পাছে শংকৰক চাই মই সকলোকে ব্ৰহ্মময় দেখো গতিকে মোক এই মায়াই কি কৰিব পাৰিব এনেকে যে ধৰক কৈ দিলে সেই কথাষাৰতে অহংকাৰ আহি গল মানে আৰু সেইকাৰণে ভগৱন্তই স্ত্ৰী বেশ দেখাবলৈ সাজু হল আৰু সাজু হৈ অন্তধ্যান হল শিশিকে বোলে অন্তধ্যান হল এতিয়া আগত নাহিকে হৰি গল কোন ভীতি চতুৰ্ভীতি শান্ত হৰে পাৰ্বতী সহিতি বিদুৰক লাগি হৰে শান্ত শুয়া থিয় চাপৰি চাহন্ত নেত বলাই সদা শিৱ উঠন্ত বৈষন্ত মাত কৰে উখমিখ কৈক গল কৃষ্ণ একো নপান্ত উদিখ পাৰ্বতীয়ে সৈতে দুইজনে একদম চাৰিওফালে চাইছে চবফালে চাইছে কোনফালে গল বোলে দেখা নাই আৰু মানে কোনো ছাইডত দেখা নাই দূৰ হলে তেতিয়া চাইছে থিয় হৈ হৈ বিদুৰক লাগি হলে শান্ত হৈয়া থিয় চাপৰি চাহন্ত নেত্ৰ বলাই সদা শিৱ আকৌ চাপৰি পেলাই চাইছে উঠিছে বহিছে উচমিচ কৰি উখমিক কৰি পেলাই মানে পুৰা বিচাৰি ফুৰিছে আৰু উঠন্ত বৈষন্ত মাত্ৰ কৰে উখমিক কৈক গৈল কৃষ্ণ একো নপান্ত উদিশ ভগৱন্ত কেনি গল একো আদিশ পোৱা নাই বোলে এ ৰাম উঠন্ত বৈষন্ত মাত্ৰ কৰে উখমিখ ও ৰাম কৈক গৈল কৃষ্ণ একো নপান্ত উদিশ এহি মতে শান্ত হৰে আকুলিত ভাৱে ভনীলা শংকৰে মাধৱৰ দুই পাৱে শুনা সৰ্বজনে মহা ভাগৱত পদ ডাকি ৰাম হৰি বোলা চাৰুক পদ হৰি ৰাম মৰা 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 কৃষ্ণ কৃষ্ণ এতিয়া উপবনৰ বৰ্ণনা দিব এতিয়া অষ্টাবিংশ অধ্যায়ত আছে দুলৰী উপবন বৰ্ণনা আছে এখন ধুনীয়া উপবন সৃষ্টি কৰি ল'ব ভগৱন্তই তাতহে আকৌ স্ত্ৰী মায়া দেখাব পাৰিব দিব্য উপবন সৃষ্টি কৰি ল'ব পাঠ কৰিয়ে থওঁ পাছত পাব আপোনালোকে নেক্সট খণ্ডত নেক্সট